এনবি নিউজৰ চিএমডি তথা অধ্যক্ষ নৃপেন দাসৰ বিশেষ উদ্যোগ শীঘ্ৰে আৰম্ভ হ'ব ষ্টেট মিৰৰ নামৰ এটা নিউজ চেনেল ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব এই হিন্দী নিউজ চেনেল উত্তৰ পূৰ্বাঞ্চলৰ লগতে আন ৰাজ্যৰ বা বাতৰি হ'ব সম্প্ৰচাৰ বিভিন্ন ৰাজ্যৰ বা বাতৰিক বিশেষভাৱে দিয়া হ'ব গুৰুত্ব লগতে উত্তৰ পূৰ্বাঞ্চলৰ বা বাতৰিসমূহকো গুৰুত্ব দিয়া হ'ব দেশ বিদেশৰ বাতৰি থাকিব দুই ছেপ্টেম্বৰত আনুষ্ঠানিকভাৱে হ'ব মুকলি নয়ডাৰ ছেক্টৰ 18ত প্ৰতিষ্ঠা কৰা হৈছে ষ্টেট মিৰৰৰ আটকধুনীয়া কাৰ্যালয় ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বহুকেইগৰাকী সাংবাদিকে ইতিমধ্যে যোগদান কৰিছে ষ্টেট মিৰৰত আৰু এই কথাষাৰো আজি জনালে চিএমডি নৃপেন দাসে নিজৰ ফালৰ পৰা এন নিজৰ পৰিয়ালে এটা নতুন সংস্কৰণ এটা আৰম্ভ কৰিছোঁ আমি নয়ডাত আমি নয়ডাৰ ছেক্টৰ 18ত আমি ষ্টেট মিৰৰ বুলি এটা ৰাষ্ট্ৰীয় মাধ্যমত হিন্দী চেনেল এটা ষ্টাৰ্ট কৰিছোঁ আৰু এইটো অহাকালি অহা 2 ছেপ্টেম্বৰৰ পৰা এইটো ভাৰতবৰ্ষত আমি মুকলি কৰি দিম ভাৰত তথা গোটেই সমগ্ৰ বিশ্বই দেখা পাব আৰু এইটো এটা গোটেই ইয়াৰ এই ষ্টেট মিৰৰত আমি নৰ্থ উত্তৰ পূৰ্বাঞ্চলক বেছিকৈ গুৰুত্ব দিয়া হ'ব লগতে আমি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যবিলাকৰ বা বাতৰি তাত দেখুৱাম লগতে বিশ্বৰ গোটেইখিনি থাকিব আৰু এইটো আমি আনুষ্ঠানিকভাৱে মই যে ঘোষণা কৰিলোঁ অহা 2 ছেপ্টেম্বৰ এইটো মুকলি হ'ব এনবি নিউজৰ চিএমডি তথা অধ্যক্ষ নৃপেন দাসৰ বিশেষ উদ্যোগ শীঘ্ৰে আৰম্ভ হ'ব ষ্টেট মিৰৰ নামৰ এটা নিউজ চেনেল ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব এই হিন্দী নিউজ চেনেল উত্তৰ পূৰ্বাঞ্চলৰ লগতে আন ৰাজ্যৰ বা বাতৰি হ'ব সম্প্ৰচাৰ বিভিন্ন ৰাজ্যৰ বা বাতৰিক বিশেষভাৱে দিয়া হ'ব গুৰুত্ব লগতে উত্তৰ পূৰ্বাঞ্চলৰ বা বাতৰিসমূহকো গুৰুত্ব দিয়া হ'ব দেশ বিদেশৰ বাতৰি থাকিব 2 ছেপ্টেম্বৰত আনুষ্ঠানিকভাৱে হ'ব মুকলি নয়ডাৰ ছেক্টৰ 18ত প্ৰতিষ্ঠা কৰা হৈছে ষ্টেট মিৰৰৰ আটকধুনীয়া কাৰ্যালয় ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বহুকেইগৰাকী সাংবাদিকে ইতিমধ্যে যোগদান কৰিছে ষ্টেট মিৰৰত আৰু এই কথাষাৰো আজি জনালে চিএমডি নৃপেন দাসে নিজৰ ফালৰ পৰা এন নিজৰ পৰিয়ালে এটা নতুন সংস্কৰণ এটা আৰম্ভ কৰিছোঁ আমি নয়ডাত আমি নয়ডাৰ ছেক্টৰ 18ত আমি ষ্টেট মিৰৰ বুলি এটা ৰাষ্ট্ৰীয় মাধ্যমত হিন্দী চেনেল এটা ষ্টাৰ্ট কৰিছোঁ আৰু এইটো অহাকালি অহা 2 ছেপ্টেম্বৰৰ পৰা এইটো ভাৰতবৰ্ষত আমি মুকলি কৰি দিম ভাৰত তথা গোটেই সমগ্ৰ বিশ্বই দেখা পাব আৰু এইটো এটা গোটেই ইয়াৰ এই ষ্টেট মিৰৰত আমি নৰ্থ উত্তৰ পূৰ্বাঞ্চলক বেছিকৈ গুৰুত্ব দিয়া হ'ব লগতে আমি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যবিলাকৰ বা বাতৰি তাত দেখুৱাম লগতে বিশ্বৰ গোটেইখিনি থাকিব আৰু এইটো আমি আনুষ্ঠানিকভাৱে মই যে ঘোষণা কৰিলোঁ অহা 2 ছেপ্টেম্বৰ এইটো মুকলি হ'ব এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।